গীতা মহাত্ম পদ এই গীতাৰ মাহাত্মক কথা শুনা সৰ্বজন দিব্য জ্ঞান লভেজাক কৰিলে শ্ৰৱণ সূতক সম্বোধি বুলিলি গীতাৰ মাহাত্মক কথা কৈ উতোধ সূতক সম্বোধন কৰি আঠাইশ সহস্ৰ দিশে নৈমিষা অৰণ্যত কৈছে যে তুমি আমাক গীতা কীৰ্তন কৰি শুনালা কিন্তু এই গীতা শাস্ত্ৰৰ মহাত্মৰ বিষয়ে অকণমান আমাক কোৱা হয়নে বাৰু ভগৱান কৃষ্ণৰ মহিমা কোনোবাই কৈ শেষ কৰিব পাৰিব জানো গীতা কি গোবিন্দ কৃষ্ণৰ শ্ৰীমুখৰ বাণী গীতা গোবিন্দ কৃষ্ণৰ ভাগ্য সেইটো কাৰণে এতিয়া এই মহিমাৰ কথা আমাক পদে কব নাৰায়ণ ক্ষেত্ৰে শোক কৰিলে প্ৰসাদ অ কৃপা কৰি আমাত কহিও পূৰ্ণবাৰ ভূত নিগদী শুনিও কৰি শিগ অ গীতা মৃত শুনে পাৰে কৰিব বৰ্ণ এই গীতাৰ অমৃত কোনে বৰ্ণনা কৰিব পাৰে কাৰ সাধ্য আছে নাৰায়ণ ক্ষেত্ৰত যদিও সুখ মুনিয়ে এই তত্ব কথা বিকট কৰিছিল এই গুহ অৰ্থ বুজিবাৰ শক্তি নাহিক দেৱৰ ঋষি নজানয় মহাত্ম গীতা কি বুলি কলে আমাক ইয়াৰ গুহ যি অৰ্থ এই অৰ্থ বুজিবৰ শক্তি কাৰো নাই যিটো গুপ্য অৰ্থ তাত লুকাই থকা যিটো সত্যগত অৰ্থ ইয়াক কোনেও বুজি শেষ কৰিব নোৱাৰে আৰু গীতাৰ মহিমা দেৱঋষি নাৰদেও নাজানে দেৱৰীষি নাৰদ নহয় জানো সদায় কৃষ্ণ গুণ কীৰ্তন কৰি ফুৰা দেৱৰীষি নাৰদেও গীতাৰ মহিমা নাজানে এক কিঞ্চিত জানয় মাত্ৰ কৃষ্ণ ধন জাজ্ঞ বলক ব্যাস গীতাৰ মহাত্মক কিঞ্চিত জানে কোনে জানে কৃষ্ণ ধনঞ্জয় কৃষ্ণই কিয় জানে কৃষ্ণ হল গীতা গীতাৰ বক্তা ধনঞ্জয়ে কিঞ্চিত কিয় জানিলে তেওঁ হল শ্ৰোতা যিজনে কৈছে আৰু যিজনে শুনি যে সেই দুজনে কিঞ্চিত জানে হয়নে আৰু এজন কোন যাজ্ঞ বল্ক যাজ্ঞ বল্ক হল বেদজ্ঞ ঋতি বেদৰ সমস্ত ছাত্ৰ তেওঁ জানে যাজ্ঞ বল্কক ভগৱান কৃষ্ণৰে এক অংশ বুলি কোৱা হয় সেইটো কাৰণে ভাগ্যবলকৈও কিঞ্চিত জানে আৰু কোনে জানে ব্যাস ব্যাস নিজেই প্ৰণেতা পৰমেশ্বৰ সমস্ত গীতাৰ প্ৰণয়ন তেখেতেই কৰিছে ভাগৱতৰ প্ৰণয়ন এইখিনিয়েই কৰিছে তেখেতে সেইখিনি কৰিছে যদিও কিঞ্চিতহে জানে আৰু কোনে জানে সুখ মহাশয় সুখটো গুণস্থিতই নহয় নিগুণস্থিত ব্যাস নন্দন মানে বাৰু এইকেইজনেও গীতাৰ মহাত্মিত কিঞ্চিতহে জানো বুলি কৈছে লেখ অংশ জানে মাত্ৰ আন যত যিমতে শুনিলো কৰো সংক্ষেপে বৰ্ণন অ গাভীৰূপী বেদশাস্ত্ৰ শ্ৰীকৃষ্ণে দুহ বছৰ ৰূপ ধৰি তাক অৰ্জুনে প্ৰিয় এই গীতাশাস্ত্ৰ হল কি বেদৰূপী গাভীৰ পৰা ইয়াক যুগ্ধ ৰূপেৰে বাহিৰ কৰা অমৃত তত্ব গাভী হল কি গাভী হল বেদ আৰু এই বেদৰ সাৰ খিনিকে কি বুলি কোৱা হয় উপনিষদ গীত উপনিষদ বুলি কোৱা হয় সেইটো কাৰণে গীতাৰ গীতাৰ অন্য এটা নাম হল কি ব্ৰহ্মবিদ্যা আৰু গীতাৰ এটা শুদ্ধ নাম কি যোগ শাস্ত্ৰ যি শাস্ত্ৰ কৃষ্ণত সংযোগ হৈ যায় যি যি শাস্ত্ৰ শ্ৰৱণ কীৰ্তন কৰিলে আমাৰ মনত কৃষ্ণৰ লগত সংযোগ কৰি দিব সেইটো কাৰণে ওঠৰটা যোগেৰে গীতা হল যুগশাস্ত্ৰ গতিকে যুগৰ যিদৰে অভ্যাসে কৰি থাকিব লগা হয় যুগ সমাপ্ত হল বুলি কোনেও যিদৰে কব নোৱাৰে ঠিক সেইদৰে গীতা শাস্ত্ৰ শ্ৰৱণ কীৰ্তন কৰি আনন্দ আৰু ভক্তিৰ ভাগহে লব পৰা যাব এই শাস্ত্ৰ শুদ্ধকে কোনোবাই পৰিপূৰ্ণকে জানিলো বুলি বুজিলো বুলি কোনেও মত গৰ্ব বা অহংকাৰ কৰিব নোৱাৰে এয়াই গীতাৰ মা এই উদৰ ভনী আদা জ্ঞানী গৰ্জুনৰ যে কহে নাৰায়ণ যিসকল ভক্তিবান জ্ঞানী লোক সেইসকলে ইয়াক উদৰ ভৰাই অৰ্থাৎ পেট পূৰাই ইয়াক ভক্ত নকৰে অৰ্থাৎ সাধক জ্বৰৰ গুণীজনৰহে ই শাস্ত্ৰ যিজন ভক্তিবান নহয় তেওঁ কেতিয়াও গীতা শ্ৰৱণ কীৰ্তন কৰিব নোৱাৰে এইটো কাৰণে কৈছে যে জীৱাত্মা হল অৰ্জুন পৰমাত্মা হল কৃষ্ণ সেই জীৱাত্মাৰূপী অৰ্জুনক পৰমাত্মাৰূপী কৃষ্ণই সেই পৰম তত্ব গীতা নিজেই কৈছে এ জীৱনতাজন সেইটো মহাত্ম গীতা এ দৈৱ কি নন্দনক কৃষ্ণে কৰিল প্ৰচাৰ এই সংসাৰ সাগৰে তৰি বাক গীতামৃত পাণ কৰি তৰাশিজন সংসাৰখন দুখময় হা দুৰ্ঘুৰ অপাৰ সংসাৰৰ সাগৰৰ নহয় জানো এই সংসাৰৰূপী সাগৰৰ আমি যদি পাৰটো শুদ্ধ পাৰটো পাবলৈ হয় সেই পাৰটোৰ নাম কি বিষ্ণু বিষ্ণুস্বৰূপ বিচৰৰ পাৰটোৱে হল শ্ৰেষ্ঠ পাৰ এই পাৰটোত আমি পাবলৈ কি কৰিব লাগিব আমি সংসাৰ কাৰণ হব লাগিব আৰু কি কৰিব লাগিব গীতাৰ গোবিন্দৰ পবিত্ৰ অমৃত আমি পাণ কৰিব লাগিব এ শুনে কিবা অভ্যাস কৰয় যিটো জন জ্ঞান লাভ কৰিবনাৰে সিটো জন এই দিবা ৰাতি যিটো জনে শুনে কিবা পঢ়ে এ হেলা ৰঙে সেইজন সংসাৰকতৰে এ নহয় মানুহ সিটো দেৱ ৰূপম এই সংসাৰ সাগৰে মাজে অৱশেষ তৰয় অ গীতাৰ অৰ্থে কৃষ্ণে প্ৰবোধয় ধনঞ্জয় সগুণ নিগুণ পথ গীতা মাজে হয় অৰ্থাৎ সগুণ নিগুণ পথৰ পৰিষ্কাৰ পৰিচ্ছন্ন তত্ব গীতাৰ মাজত দৰ্শন হৈ গৈছে এই ভক্তি তত্ব ভক্তি মুক্তি কহিলন্ত হবে এক মনে শুনে তাক তৃতীয় পাণ্ডৱে আঠাৰ অধ্যাৰ মধ্য যতে ককাৰ সমস্ত অৰ্জুন আগে কৰিল প্ৰচাৰ এ ভক্তিভাৱে গীতা জলে যিটো স্নান কৰে অ সিটো জনতৰি যায় নিৰ্মল শৰীৰে এ শ্ৰধান কৰিয়া যদি কৰে গীতা স্নান এই হস্তি স্নান সম গীতাৰ স্নান মানে কি গীতাৰ কথা যি শ্ৰৱণ কীৰ্তন কৰিছে সেইটোৱে স্নান শ্ৰৱণ কীৰ্তন কৰাজনৰ প্ৰতি সেইজনৰ যদি এক জ্ঞান উদয় হোৱা নাই যে ভগৱান কৃষ্ণৰ পবিত্ৰ বাণী মই শ্ৰৱণ কীৰ্তন কৰি মই সাক্ষাৎ ভগৱান কৃষ্ণৰ কৃপা লাভ কৰিছো তেনেধৰণৰ পবিত্ৰ শুদ্ধ ভাৱ নোহোৱাকে যদি কোনোবাই এনেই অকণমান গীতা শুনিছো বুলি যদি শুনিছে তেতিয়াহলে সেই হাতীক গা ধুৱালে যিদৰে আকৌ আহি ধূলিকে লয় বালিকে লয় ঠিক সেইদৰে তেওঁ নিজৰ বাহিৰো শুদ্ধ নহল ভিতৰো শুদ্ধ নহল গীতাৰ মাহাত্ম কৈছে যে মহান আত্মা চৰূ বিচৰৰ হল গীতা এই গীতাই তোমাক আত্মশুদ্ধি কৰিব অন্তৰ শুদ্ধি কৰিব আত্মা আৰু অন্তৰ দুয়োটাকে শুদ্ধ কৰিব পৰা এই গীতাৰ পবিত্ৰ তত্বক তুমি ভক্তি ভাৱে শ্ৰদ্ধা ভাৱেৰে শুদ্ধ ভাৱেৰে তুমি গ্ৰহণ কৰিব লাগিব এই গীতা পাঠ নকৰেনো শুনে যিটো জন এটা পৰে সংসাৰত পাপি নাহিয়ান এই গীতাৰ অৰ্থ কণ জান যিটো নৰ জ্ঞান বুদ্ধি কুল দেহ ধিক সম গীতাৰ অৰ্থ কাময়মোহ যিটো এ গৃহতে কৰিছে বাস পিঠা পি সিটো অ যিটো জনে গীতা পাঠ কদাপি নকৰে এ যজ্ঞ দান ব্ৰত পূজা মিছা তেখে কৰে যজ্ঞ দান ব্ৰত আৰু পূজা এই সমস্ত কথাই মিছা যদিহে কৃষ্ণৰ কথা শ্ৰৱণ কীৰ্তন নহয় এ যিটো মোহে গীতা ক যে মকৰমদান জগ সৱে বিথাসয়তাৰ গীতা পাঠ কৰে কিন্তু আন নাহি কৰে মহাদোষী সিটো জনকত পৰে যিটো জ্ঞান গীতাত প্ৰকাশ হোৱা নাই আখুৰি জ্ঞান সিটো জানি বা নিশ্চয় যিটো জ্ঞান গীতাত প্ৰকাশ হোৱা নাই সেই আখুৰি জ্ঞান গীতাত কি প্ৰকাশ হৈছে গীতাত দৈবিক জ্ঞান প্ৰকাশ হৈছে দৈবিক জ্ঞানটো কি বুলি কোৱা হয় দিব্য জ্ঞান এইটো কাৰণে দিব্য জ্ঞান লাভ হয় বুলি গীতা শাস্ত্ৰ শ্ৰৱণ কীৰ্তন কৰিলে আমাৰ গীতাৰ মাহাত্ম জনাইছে এই শাস্ত্ৰ বেদ ধৰ্ম জ্ঞান জানি তাক বিসৰ্জন দিব্য জ্ঞানীজন অৰ্থাৎ গীতাত নথকা জ্ঞানটো শাস্ত্ৰসন্মত নহয় বুলি বিধিসন্মত নহয় বুলি জ্ঞানীজনে সেইবিলাক জ্ঞানক কি কৰিব পৰিহাৰ কৰে এই সকলো শাস্ত্ৰ জ্ঞান গীতাটো আছেদ বেদান্তৰে ধৰ্ম গীতা পঢ়ি পায় যিটো পাঠকৰ দেখিব লয়ে দেৱাগাৰে অতীৰ্থ নদীত কিবা শালগ্ৰাম ঘৰে এ নাথাকে শতুৰাভয় শয়নে সপোনে সদাত পুষ্ট নাৰায়ণ সীটোৰ কাৰণে গীতা পঢ়িলে কোন সন্তুষ্ট হয় নাৰায়ণ সন্তুষ্ট হয় গীতাৰ মাহাত্ম আমাক জনাবলৈ দিলে জানিবলৈ দিলে যে ভগৱন্ত ঈশ্বৰ কৃষ্ণৰ শ্ৰীমুখৰ বাণী এই পবিত্ৰ গীতা আমি যদি শ্ৰৱণ কীৰ্তন কৰো আমাৰ কি পুণ্য হৃদয় হৈছে আমি তাত সন্দেহ কৰিব নালাগে যিহেতু গীতাৰ তত্বই হল কি গীতাশাস্ত্ৰৰ শ্ৰৱণ কীৰ্তনেই হল কি অনন্ত মহিমাযুক্ত ভগৱান কৃষ্ণ আৰু অৰ্জুন যাজ্ঞবল্ক বেদব্যাস সুক আদি মুনিয়েও ইয়াৰ মহিমা কিঞ্চিতহে জানে ভগৱান কৃষ্ণৰ যিদৰে অনন্ত মহিমা গীতাশাস্ত্ৰৰ ভগৱন্ত কৃষ্ণৰ তত্ব ৰূপেৰে ইয়াৰও হল অনন্ত মহিমা যুক্ত এই কৃপাল বান্ধৱ সমস্ত গীতাৰ মহাত্মৰ পাঠ পৰ্যালোচনাৰ ইমানতে সামৰণি সেৱা ধৰিছো কৃষ্ণ อาlí อา ấy là